নমস্কাৰ স্বাগত জনাইছো ক্লাছফিক্স একাডেমিলৈ আজিৰ ভিতৰত আমি আলোচনা কৰি আছোঁ পলিউচন কণ্ট্ৰল ব'ৰ্ডৰ ফালৰ পৰা যি এডভাৰটাইজমেণ্ট আহিছে আপোনালোকৰ সাতাইছ মাৰ্চ দুহেজাৰ তেইছ তাৰিখে আহিছে এডভাৰটাইজমেণ্ট আৰু এডভাৰটাইজমেণ্টত তেওঁলোকে সবিশেষ ভেকেঞ্চিৰ বিষয়ে উল্লেখ কৰিছে চ' গতিকে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আৰু আপোনালোকে যদি অনলাইন এপ্লিকেশ্যন কৰিব বিচাৰে তেন্তে ডেফিনেটলি আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব তেওঁলোকৰ অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট পি চি বি আছাম ডট অৰ্গত গৈ আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব এক এপ্ৰিল দুহেজাৰ তেইছৰ পৰা আৰু আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব মিড নাইট একৈছ এপ্ৰিল দুহেজাৰ তেইছলৈকে অ'কে আৰু আপোনালোকৰ পে'মেণ্ট ৰিচিভ কৰা হ'ব অৰ্থাৎ পে'মেণ্ট গেটোৱে আপোনালোকৰ অ'পেন থাকিব তেইছ এপ্ৰিল দুহেজাৰ তেইছলৈকে চ' গতিকে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় ডেফিনেটলি প'ষ্টকেইটা প্ৰথমে চাই ল'ব কি কি প'ষ্টৰ বাবে আছে ভেকেঞ্চি আৰু সেই হিচাপে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব প্ৰথমে প'ষ্টৰ ডিটেইলছখিনি চাই ল'ম যে কি কি প'ষ্টৰ বাবে আছে ভেকেঞ্চি চ' তাৰ পূৰ্বে আপোনালোকে আমাৰ চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ডেফিনেটলি ছাবস্ক্ৰাইব কৰি বেলেগেণ্ড প্ৰেছ কৰি ৰাখিব আমাৰ জব ৰিলেটেড নটিফিকেশ্যন আৰু ক্লাছেছসমূহ পাবলৈ আৰু লগতে আপোনালোকে আমাৰ ফেচবুক পেজো জইন কৰিব পাৰে ডেছক্ৰিপশ্যনত আপোনালোকে ফেচবুক পেজৰ লিংক পাব ফেচবুক পেজো আপোনালোকে জইন কৰি ল'ব অ'কে চ' ফাৰ্ষ্ট অফ অল আপোনালোকে প'ষ্টৰ ডিটেইলছখিনি তেওঁলোকে এনেকৈ জনাইছে চ' ইয়াতে তেওঁলোকে নেম অফ প'ষ্ট জনাইছে আৰু ভেকেঞ্চি কিমান আছে তাৰ সবিশেষ দিছে আৰু পে' স্কেল কিমান আৰু গ্ৰেড পে' কিমান তাৰ সবিশেষ তেওঁলোকে মেনশ্যন কৰিছে চ' ফাৰ্ষ্ট অফ অল আপোনালোকৰ প'ষ্ট এনেকুৱা আছে এচিষ্টেণ্ট প্লেনিং এণ্ড ৰিচাৰ্চ অফিচাৰৰ বাবে আছে এটা প'ষ্ট আৰু পে' স্কেল আপোনালোকে ইয়াতে চাব পাৰিছে ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ যথেষ্ট ভাল পে' স্কেল আৰু গ্ৰেড পে' আপোনালোকৰ আছে তেৰ হাজাৰ তিনিশ অ'কে দ্বিতীয় প'ষ্ট আপোনালোকৰ এনেকুৱা আছে এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ বাবে আছে এঘাৰটা প'ষ্ট আৰু ইয়াতে পে' স্কেল আৰু গ্ৰেড পে' তেওঁলোকে জনাইছে এনভাইৰমেণ্টেল ছাইণ্টিষ্টৰ বাবে সাতটা পোষ্ট আছে এচিষ্টেণ্ট প্ৰগ্ৰামাৰৰ বাবে আছে এটা পোষ্ট জুনিয়ৰ একাউণ্টেণ্টৰ বাবে আছে পাঁচটা পোষ্ট এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট টুৰ বাবে আছে চৈধ্যটা পোষ্ট আৰু ছাইণ্টিফিক এচিষ্টেণ্ট থ্ৰীৰ বাবে আছে এটা প'ষ্ট আৰু গ্ৰেড ফ'ৰ প'ষ্টৰ বাবে আছে ঊনৈছটা প'ষ্ট অ'কে চ' প'ষ্টৰ ডিটেইলছ তেওঁলোকে এইদৰে জনাইছে আৰু গ্ৰেড পে'ৰ সবিশেষ তেওঁলোকে ইয়াতে মেনচন কৰিছে লগতে তেওঁলোকে মেনচন কৰিছে আগতে যদি আপোনালোকে এই প'ষ্টৰ বাবে অনলাইন এপ্লিকেশ্যন কৰিছিলে ইয়াতে এডভাৰটাইজমেণ্ট নাম্বাৰ তেওঁলোকে মেনচন কৰিছে আৰু এই অনলাইন এপ্লিকেশ্যন যদি আপোনালোকে দুহেজাৰ বিছত হৈছিলে চ' গতিকে দুই হাজাৰ বিছত যদি আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিছিলে তেন্তে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন আপডেট কৰিব লাগিব তাৰ প'ৰ্টেল আপোনালোকে সেই একেটা ৱেবছাইট অৰ্থাৎ ডাব্লিউ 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 ডট পি চি বি আছাম ডট অৰ্গত আপোনালোকে পাই যাব অ'কে চ' তাতে গৈ আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যনটো আপডেট কৰিব লগতে তেওঁলোকে মেনচন কৰিছে যে আপোনালোকে যদি আগতে এটা প'ষ্টৰ বাবে এপ্লাই কৰিছিলে সেইটো প'ষ্ট চেঞ্জ কৰি এতিয়া নতুনকৈ এপ্লাই কৰিব বিচাৰে তেন্তে ডেফিনেটলি আপোনালোকৰ ফি পে' কৰিব লাগিব আদাৰ ৱাইজ আপোনালোকৰ ফি পে' কৰিব নালাগে অ'কে আৰু নতুনকৈ যিহঁতে এপ্লাই কৰিব তেওঁলোকৰ বাবে ফি ষ্ট্ৰাকচাৰটো এনেকৈ জনাইছে তেওঁলোকে যে কেটেগৰী ৱাইজ আপোনালোকৰ ফিটো বেলেগ বেলেগ হ'ব চ' আনৰিজাৰ্ভৰ বাবে অৰ্থাৎ ইয়াতে গ্ৰেড ফ'ৰৰ বাহিৰে যিকেইটা প'ষ্ট আছে আনৰিজাৰ্ভ কেণ্ডিডেটসকলে পাঁচশ টকা পে' কৰিব লাগিব অ' বি চি এম অ' বি চি এছ চি এছ টি এছ টি হিল এছ টি প্লেন কেণ্ডিডেটসকলে আঢ়ৈশ টকাকৈ পে' কৰিব লাগিব অ'কে লগতে গ্ৰীড ফ'ৰৰ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰীৰ ফি হ'ব তিনিশ টকা আৰু অ' বি চি এম অ' বি চি এছ চি এছ টি এছ টি প্লেনৰ বাবে ফি হ'ব ডেৰশ টকা এতিয়া আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে আলোচনা কৰিম চ' ইলিৱিলিটি ক্ৰাইটেৰিয়া আপোনালোকৰ এনেকুৱা আছে যে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব আৰু বয়সৰ সময়সীমা ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰলৈকে হ'ব লাগিব কিন্তু আপোনালোকে যদি এছ চি এছ টি বা এছ টি শিল বা প্লেনৰ কেণ্ডিডেট হয় তেন্তে আপোনালোকে ফাইভ ইয়াৰ্ছ ৰিলেক্সেশ্যন পাব আৰু অ' বি চি আৰু এম অ' বি চিৰ কেণ্ডিডেটসকলে থ্ৰী ইয়াৰ্চৰ ৰিলেক্সেশ্যন পাব কিন্তু আপোনালোকে যদি আগতে এপ্লাই কৰিছিলে দুহেজাৰ বিছত যদি আপোনালোকে এপ্লাই কৰিছিলে তেনেক্ষেত্ৰত আপোনালোকৰ সেই সময়ৰ বয়সকে ধাৰ্য কৰা হ'ব অ'কে চ' এয়া আছিলে ইলিজিবিলিটি ক্ৰাইটেৰিয়া চ' এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ এইদৰে বিচাৰিছে চ' ডিফাৰেণ্ট ডিফাৰেণ্ট প'ষ্টৰ বাবে ডিফাৰেণ্ট ডিফাৰেণ্টক তেওঁলোকে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে চ' আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি ধুনীয়াকৈ চাই ল'ব পাৰিব আপোনালোকে কোনটো প'ষ্টৰ বাবে এলিজিবল হয় আৰু সেই হিচাপে আপোনালোকে এপ্লাই কৰিব চ' আজিৰ ভিডিঅ' ইমানেই আছিলে থেংক্স ফৰ ৱাচিং ক্লাছ ফিক্স একাডমি ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে ডেফিনেটি লাইক কৰিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেকেন প্ৰেছ কৰি ৰাখিব মই আগন্তুক ভিডিঅ' পাবলৈ আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তাৰ বাবে অসংখ্য ধন্যবাদ